নমস্কাৰ মই পুনৰ আহিছোঁ কেইটামান ডান্স ষ্টেপ লৈ খুব লাহে লাহে দেখাম খুব শ্ল' শ্ল'কৈ দেখাম মই 1 2 3 4কৈ মই কাউণ্টিং কৰি মই ষ্টেপখিনি দেখাব কাৰণে চেষ্টা কৰিম আৰু তোমালোকে অলপ মন দি চাবা আশা কৰিছোঁ তোমালোকে খুব সোনকালে ডান্স শিকিবলৈ পাৰিবা আৰম্ভ কৰিছোঁ 1 2 3 4 1 2 3 4 1 2 আকৌ এবাৰ ৰিপিট কৰিছোঁ তাকে 4 1 2 3 4 চাইডত যাব মাৰিম 1 2 3 4 1 2 3 4 নেক্সট 1 2 3 4 1 2 3 4 এতিয়া সেইটো ষ্টেপ আমি স্পীড মাৰি দেখাম चैन हो मेरे दिल का सिर्फ तुम सिर्फ तुम सिर्फ तुम